নমস্কাৰ মই অজয় নলে অকল হেজে টিউটৰিয়েল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি চাৰি হেজাৰ পাঁচশ পঞ্চাছটাৰ যিখন বিজ্ঞাপন সেই বিজ্ঞাপনৰ সন্দৰ্ভত চাৰি হেজাৰ পাঁচশটা পদত আবেদন কৰা প্ৰাৰ্থীসকলে মামাক নগাঁৱত লগ কৰিব গৈছিলে আৰু তাতে মামাই এটা শ্লোগান দিছে আৰু সেই শ্লোগানটো আছিলে চাৰি হেজাৰ পাঁচশ জিন্দাবাদ চ' মই আগৰ পৰাই কৈ আছোঁ জিন্দাবাদ ক'ব গৈ আছে ক'বই আপোনালোকৰ ভেৰিফিকেশ্যনৰ কামখিনি পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাৰ যেতিয়া গোটেইখিনি নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব তাৰপিছতে আৰম্ভ কৰিব এটা কথা আপোনালোকৰ তাই বিশ্বাস ৰাখক যেতিয়ালৈকে চাৰি হেজাৰ পাঁচ কথা পদৰ অঁ চৰি পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা পদৰ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ নকৰে তেতিয়ালৈকে চাৰি হেজাৰ পাঁচ কথা পদৰ ভেৰিফিকেশ্যনৰ কাম নকৰে কাৰণ মামাই এতিয়াৰ পৰা বহুত দিনৰ আগতে কৈছিলে যে যেতিয়ালৈকে পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা নিযুক্তি সম্পূৰ্ণ নহয় তেতিয়ালৈকে আমি ভেৰিফিকেশ্যনৰ বা চাৰি হেজাৰ পাঁচ কথা পদৰ কামখিনি কৰিব নোৱাৰোঁ কাৰণ যদি এতিয়াই অৰ্থাৎ পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা নিযুক্তি নিদিয়াকৈ যদি চাৰি হেজাৰ পাঁচ কথা পদৰ নিযুক্তি দিয়ে তেতিয়াহ'লে হভাৰ লেপিং হোৱাৰ চান্স আছে আৰু বহুতে চাকৰি নাপাব বঞ্চিত হ'ব বুলি কৈছে অৰ্থাৎ যদি আমি ক'ম যে পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাৰ নিযুক্তি প্ৰক্ৰিয়াখিনি কেতিয়া সম্পূৰ্ণ কৰিব তেতিয়া আমি ক'ম যে নৱেম্বৰ মাহ সম্পূৰ্ণ কৰিব নৱেম্বৰ মাহৰ বিছ তাৰিখ বা পোন্ধৰৰ পৰা বিছ তাৰিখৰ ভিতৰত যদি এইখিনি নিযুক্তি দিয়ে তেতিয়াহ'লে আমি আশা ৰাখিব পাৰিম যে নৱেম্বৰ মাহৰ লাষ্ট উইকৰ পৰা আৰম্ভ কৰিম যদি নৱেম্বৰ মাহৰ লাষ্ট উইকত যদি আমাৰ ভেৰিফিকেশ্যনৰ কামখিনি আৰম্ভ কৰে অৰ্থাৎ আৰম্ভ কৰি পেলাই যদি পোন্ধৰ ডিচেম্বৰৰ ভিতৰত বা বিছ ডিচেম্বৰৰ ভিতৰত কামখিনি সম্পূৰ্ণ কৰে তেতিয়া আমি ইলেকশ্যনৰ আগত নিযুক্তি পামনে নাই তাৰ ওপৰতো বহুতৰ ডাউট আছে ডেফিনেটলি মামাই দিম বুলি কৈছে যে এতিয়া পজিটিভলি কথাবিলাক কৈছে জিন্দাবাদৰ কথা কৈছে চ' ডেফিনেটলি দিবই যে আপোনালোকে ডিচেম্বৰ মাহত যদিও নিযুক্তি নাপায় তেতিয়াহ'লে ছাব্বিছ চনৰ নতুন বছৰৰ নতুন মাহত অৰ্থাৎ জানুৱাৰী মাহত আপোনালোকে সম্পূৰ্ণৰূপে নিযুক্তি পোৱাৰ নিশ্চিত নিযুক্তি পোৱাৰ সম্পূৰ্ণৰূপে সম্ভাৱনা আছে কিন্তু এনেকুৱা হয় যে আমি অকল মামাক এৰি দিলে নহ'ব এতিয়া চাৰি হেজাৰ পাঁচবটা কেণ্ডিডেটসকলে যেনেধৰণে ষ্ট্ৰংলি মামাক য'তে গৈছে বা শিক্ষামন্ত্ৰী য'তে গৈছে লগ কৰিব গৈছে যদি তেনেকৈ লগ কৰি গৈ থাকে তেতিয়াহ'লে ডেফিনেটলি কামখিনি স্পীডত আগবাঢ়িব এতিয়া চাওক পাঁচ হেজাৰ পাঁচশ পঞ্চাছটাৰ প্ৰাৰ্থীসকলে যিমান ষ্ট্ৰং তাতকৈ দহ গুণ চাৰি হেজাৰ পাঁচশটা পদত আবেদন কৰা প্ৰাৰ্থীসকল ষ্ট্ৰং চ' এনেধৰণে যদি ষ্ট্ৰংলি কাম কৰে ডেফিনেটলি আপোনালোকে নতুন বছৰত চাকৰি এটা লাভ কৰিবলৈ সক্ষম হ'ব কিন্তু এটা কথা মনত ৰাখিব যদি আপোনালোকে ইলেকশ্যনৰ আগত দিবলৈ চৰকাৰক জোৰ নকৰে বা মামাক প্ৰেছাৰ নিদিয়ে তেতিয়াহ'লে আপোনালোকে নাপাব অৰ্থাৎ ইলেকশ্যনৰ পাছলৈ গুচি যাব ইলেকশ্যনৰ পাছলৈ গুচি যোৱাৰ লগে লগে অহা বছৰ অৰ্থাৎ ছাব্বিছ চনৰ এনেকুৱা সময়তে আপোনালোকে নিযুক্তি লাভ কৰিবলৈ সক্ষম হ'ব ছ' আপোনালোকৰ কথা এতিয়া নি ইলেকশ্যনৰ আগত চাকৰি লাগেনে নে পিছত লাগে জ' ছ' যদি আপোনালোকৰ ইলেকশ্যনৰ আগত যদি চাকৰি লাগে তেতিয়াহ'লে মামাক আজি যেনেকৈ বিভিন্ন পাৰ্টীয়ে বা বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ মানুহে গৈ নগাঁৱত লগ কৰিছে তেনেকৈ অন্যান্য ডিষ্ট্ৰিকত যাওঁতে লখিমপুৰ ডিব্ৰুগড় যোৰহাট এনেধৰণৰ ডিষ্ট্ৰিক্টসমূহত যাওঁতে যাতে এই জিলাৰ বা সেই ডিষ্ট্ৰিকখনত যিসকল পাঁচ হেজাৰ পাঁচশ পঞ্চাছটা আৰু চাৰি হেজাৰ পাঁচশ পঞ্চাছটা প্ৰাৰ্থী আছে একেডকালে মিলি পেলাই যদি গোটেইখিনি বিষয় উত্থাপন কৰে ডেফিনেটলি সকলোৱে নিযুক্তি পোৱাটো খাটা হয় নতা আপোনালোকৰ নিযুক্তিখিনি দেৰি হ'ব যদিহে মামাক পেছা মিলে চ' সেইখিনিয়ে আছিলে